মই দেৱদাস, কেনে আশা পাৰো? কালিও একেদৰে টিকটিকিয়া ৰঙা পিন্ধি ঘূৰি ফুৰিছিলা, চুলি মেলি আছিলা, কেৰাহীকৈ চাইছিলা মোৰ সপোনৰ আলিবাটত, যে মই স্থিত প্ৰজ্ঞ হৈ থাকো কেনেকৈ। তামাম চিগাৰেট শেষ কৰি চাটবাক হৈছো, মদৰ বটল শেষ কৰি হৈছো, মোৰ খায়াম ইয়ে দিল মাংগে মোৰ, আৰু তোমাৰ কান্ধাৰ নাই, কেৱল জ্বলাই মাৰিছা। শপত খাইছো যি হাতেৰে তোমাক স্পৰ্শ কৰিছো, সেই হাতেৰে মই চিঙা নাই গোলা, যি ওঠেৰে চুমা খাইছো তোমাক, সেই ওঠেৰে কৰা নাই অপলা, তোমাৰ দুচকুৰ উজ্জ্বলতাত মোৰ মৃত্যু হওক। এনেদৰে তুমি আঁতৰি গলে উন্মাদ পৃথিৱী অযুত বছৰ, এনেদৰে তুমি থৰ হৈ চকুৰ ফালে চালে পৃথিৱী চিৰকাল নিশ্চয়। কেনে আছা বাৰু? এৰি থৈ আহিলা নেকি সৰল বিশ্বাসক শৈশৱৰ সমুদ্ৰত? পাহৰণিৰ ধৌবোৰত এৰি দিলা নেকি গুণগুণ অন্তৰংগ হেঙুলি আকাশক? মোহনীয় যৌৱনৰ নীল স্বপ্নক এৰি থৈ আহিলা কোনটো বসন্তৰ ধৱল স্থপত? এনেদৰে তুমি মই ঘড়ীৰ বুৰঞ্জিত দুখৰ স্বপ্ন হৈ যাম নে? মই অসমৰ্থ কবি, তোমাৰ হিয়া ভগা বিননীৰ অৰ্থ নুবুজো, ৰৈ ৰৈ বাজে কৰবাত ভোগে ভাগৰে স্কুল ছুটিৰ ঘণ্টা, একৰ একুল এডিম চেডিম বা, কেনে আশা পাৰো? এয়া তোমাৰ উৱলা ফটো বুকুত বান্ধি এঢুক ফটিকা পান কৰো আৰু কান্দো তোমাৰ সোঁৱৰণিৰে। কথা আছিল সেইদিন আমি পালন কৰিম সেউজীয়া উৎসৱ, কথা আছিল, কথা আছিল, বহুত কথা, কত কি। মুখ গুমঠা এতিয়া গুঠি আছা নেকি অভিমানৰ চুৱেটাৰ, গম ঘম ৰঙা দুগালত লিখিছা নেকি চিঠিৰ আখৰ ৰাতি ৰাতি? আজি বৰ দুখ লাগি গল, মোৰ ভালপোৱাৰ ষ্টেচনত তোমাৰ স্মৃতিৰ ৰেলগাড়ী এখন ঠিক নৰল। মদ খালে বুকুৰ বৰষুণত তিতি বৰ ভাল লাগে, মদ খাওঁ দিয়া দিয়া শূন্যতাৰ গিলাচত বাকী দিয়া হেৰুৱা ৰিহনময় পাত্ৰ পৰা, তুমি সপোন আৰু ভাৱনাত ইমান আমনি কৰা।